নমস্কাৰ সকলোকে স্বাগতম জানাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। চাই থাকিব ৰিভিউ মোৰ। এয়া আমি আজি আহিছোঁ বৰপথাৰ ষ্টেচন। আমাৰ ষ্টেচনত মানে কেনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈ আছে বৰ্তমান তাকে চাওঁ বুলি আহিলোঁ। আৰু ট্ৰেইন চেইনটো নাই চলা, দুই এখন চলি আছে মালবাহীৰ পৰা আদি কৰি। এইটো হৈছে বৰপথাৰ ষ্টেচন, এইখন চাইনবোৰ্ড। আৰু মোৰ লগত আছে সূৰজ। বৰপথাৰ ষ্টেচনটো বৰপথাৰ টাউনৰ লগতে লাগি আছে, মোৰ ৰুমৰ পৰা বেছি দূৰ নহয়। ইয়াতে মাজে মাজে মই ফটো উঠিবলৈও আহোঁ। তাৰপিছতে আজিও ভাবিলোঁ বতৰটো অলপ ডাৱৰীয়া, চ' দুই এটা ফটো উঠি আহোঁ। আৰু লগতে যিহেতু ছানডে ব্লগ দিব লাগিব, মই আপোনালোকেতো মোৰ ব্লগবিলাক চাই আছে, চ' ব্লগ দিওঁ বুলি বেলেগ জেগাৰ বিচাৰি পোৱা নাই আৰু ইয়াতে আহি গ'লোঁ। ইয়াত থকা যিবিলাক পেইণ্টিং আছে, ৱাল পেইণ্টিং, সেই পেইণ্টিংবিলাক প্ৰতিখন পেইণ্টিঙৰে বিশেষ বিশেষ একো একোটা মহত্ব লৈ পেলাই আঁকিছে। এতিয়া মই যিখন পেইণ্টিঙৰ কাষত আছোঁ সেইখন হৈছে স্মকিং কিলছ, কেনেকৈ চিগাৰেটে মানুহ এজনক ধ্বংস কৰিব পাৰে, খাই গিলি শেষ কৰে, মানুহ এজনক ধ্বংস কৰে, তাৰ ওপৰত এইটো আঁকিছে। এইটো চাওকচোন, এইকেইটা হৈছে চিগাৰেট, চাৰিওফালে চিগাৰেট আছে আৰু চিগাৰেটে মানুহজনক কেনেকৈ চিগাৰেট খোৱাৰ পিছত তেওঁ মানে চিগাৰেটে কেনেকৈ মানুহজনক খাইছে তাক দেখাইছে ফটোখনত। এইখনে ফটো নহয়, ইয়াত যিবিলাক পেইণ্টিং আছে, যিবিলাক আৰ্ট আছে, প্ৰতিখন পেইণ্টিঙে আৰু প্ৰতিখন আৰ্টে বিশেষ বিশেষ মহত্ব একো একোটা লৈ পেলাই আঁকিছে। অসমৰ যিমানবিলাক বস্তু আছে, আপোনাৰ অসমৰ পৰিৱেশ, কাজিৰঙা, তাৰপিছতে ৰংঘৰ, কাৰেংঘৰ, সকলোবিলাক দেখা পাব এই পেইণ্টিংবিলাকৰ মাজত। চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে, যদিহে ভাল লাগে আপোনালোকে জানে নিশ্চয় লাইক কৰিব লাগিব, শ্বেয়াৰ কৰিব লাগিব, সেইখিনি মই নকওঁৱেই। এখন গাঁৱৰ নিৰ্মল ছবি। গাঁৱৰ ধুনীয়া এটা পৰিৱেশ সঁচা সত্য। টকাই কেনেকৈ লাইনটো কিনি লৈছে, হিউমেনিটি, এভি পুল নিড হিউমেনিটি, ৰিয়েল মানুহে কেতিয়াও ৰেপ নকৰে। মই যিহেতু বৰপথাৰ ষ্টেচনত উপস্থিত আছোঁ,
সেইকাৰণে মই গোটেই সম্পূৰ্ণ বৰপথাৰ ষ্টেচনৰ কেম্পাছটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চ' চাওক, এইবিলাক হৈছে ৱাল পেইণ্টিং। ৱাল পেইণ্টিংবিলাকৰ ওচৰত মই লৈ গৈ আছোঁ আপোনালোকক। কনকলতা আৰু বনৰ বাঘ, বাপুজী, মহাত্মা গান্ধী। ফ্ৰণ্ট কেমেৰাত দেখালে সম্পূৰ্ণ ভালকৈ দেখা। ষ্টেচনটোৰ সম্পূৰ্ণ এখন ৱালো বাদ পৰি যাব দিয়া নাই। ইয়াতে যিমানবিলাক ৱাল আছে, চেপেই হওক কোনেই হওক, যিমানখিনি ৱাল আছে চবতে মানে ট্ৰাই কৰিছে কিবা এটা নহয় কিবা এটা আঁকি দেখুৱাবলৈ। সম্পূৰ্ণ দেখাই আছোঁ যিমানলৈ পাৰোঁ। ইয়াত থকা গছবিলাক এইটো মানে ছাগলীয়ে হেৰি কৰিছে, চোৰজে তাক চাফা কৰাই মানে সেইটো সংৰক্ষণৰ কাৰণে এইটো ঢাকি দিছে, ভাল কৰিছে দেখি। এইটো হৈছে ষ্টেচনৰ ৱেটিং ৱেটিং চেয়াৰ ইয়াতে আছে। বৰ্তমান মানুহ নাই কাৰণ ট্ৰেইনবিলাক চলা নাইতো, ট্ৰেইন চলিলেই মানুহবিলাক থাকিব। তাৰপিছতে আপোনাক দেখাই আছোঁ ইয়াতে অকা আছে শৰাই ফুল লগোৱা হৈ আছে, ফুল গছ আছে। টিকেট কাউণ্টাৰ, তাৰপিছতে পিকচাৰ এখন আছিলে, এইখন পিকচাৰ এখন ঢাপ খাই গৈছে বৰ্তমান, মানে পিকচাৰখন ভাল লাগে। টি গাৰ্ডেন পিকচাৰ